2021 ঐক্যবদ্ধ রাজনৈতিক যুঁজৰ পোষকতা করলে অভিনেত্রী বৰষা ৰাণী বিষয়ায় কাক লৈ পূৰ্বৰ স্থিতিতে অটল থকা বৰষাই কোনোদিনে ভৰি নিদিয়ে প্ৰত্যক্ষ ৰাজনীতিত স্পষ্ট কৰি দিলে পুনৰবাৰ যদি জাতিৰ স্বাৰ্থত ওলাই আহিছে তেন্তে ঐক্যবদ্ধ হওক সকলো জাতিৰ স্বাৰ্থত ওলাই আহিছে তেতিয়াহলে সকলো একেলগে ওলাই অহাটো ভাল নতুন ৰাজনৈতিক দললৈ বৰখাৰ আহ্বান বিজেপি চৰকাৰক কিয় প্ৰশংসা বৰখাৰ কাৰ সমৰ্থক বিজেপিৰ ওপৰত প্ৰতিশোধ পূৰণৰ বাবে ৰাজ্যত গঠন হল কেইবাটাও ৰাজনৈতিক দল এনে প্ৰেক্ষাপটত বলিষ্ঠ কণ্ঠৰে কা বিৰোধী আন্দোলনৰ মঞ্চ কপোৱা অভিনেত্ৰী বৰষা ৰাণী বিষয়াৰ আহ্বান রাজনৈতিক কোনো মন্তব্য দিয়ার পরিপক্কতা হয়তো মূর নাই তথাপিও আজি যদি জাতির স্বার্থত উলাই আহিছে তেতিয়াহলে সকলো একেলগে উলাই অহাটো ভাল যতীন বৰার রাজনীতির যাত্রাত কোনো বিরোধ নাই বৰষাৰ কিন্তু যতীনের বারম্বার স্থিতি সলনিয়ে দুখ দিছে অভিনেত্রীগৰাকী তেখেতৰ বিষয়ে মই এটোৱে কম যে শিল্পী তেওঁ মোৰ খুব প্ৰিয় অভিনেতা এজন লগত মই বিভিন্ন কেবাখনো ছবি কৰিছোঁ আৰু সেইখিনি স্মৃতি খুব মনোরম স্মৃতি সেই স্মৃতি সদায় থাকিব লগতে তেওঁ ৰাজনীতিত যোগদান কৰিছে সেইটো আকৌ মই কওঁ যে সেইটো তেখেতৰ ব্যক্তিগত সিদ্ধান্ত কিন্তু স্থিতিটোক লৈ পেলাই আচলতে ৰাইজ অকণমান ক্ষুব্ধ হৈছে যে স্থিতিটো এবাৰ ইটো এবাৰ সিটো হোৱাত ৰাইজ ক্ষুব্ধ হৈছে আৰু সেইটোতো মোৰ অকণমান দুখ লাগিছে কাক লৈ পূৰ্বৰ স্থিতিতে অটল থকা বৰষাই কোনোদিনে ভৰি নিদিয়ে প্ৰত্যক্ষ ৰাজনীতিত নাই নাই মই কলাৰ সাধক মই কলাৰ সাধনা কৰিম অভিনয় মোৰ প্ৰাণ গতিকে এতিয়াও বহুত ভাল ভাল কাম কৰিবলৈ বাকী আছে সেয়ে এতিয়া ৰাজনীতি প্ৰত্যক্ষ ৰাজনীতিৰ লগত মই জড়িত নহওঁ ৰাইজে বিচাৰিলেও ৰাইজে বিচাৰিলে মই ক'বলৈ এটা কথাই হ'ব যে মই সাঁতুৰিব নাজানো গতিকে ব্ৰহ্মপুত্ৰত সাঁতুৰিব নজনা এজন মানুহ জঁপিয়াই দিয়া মানে আত্মহত্যা কৰা মই এতিয়া মই প্ৰস্তুত নহয় বিজেপি চৰকাৰে ৰাজ্যৰ কেইবাটাও ছবি ঘৰলৈ আৰ্থিক অনুদান আগবঢ়োৱাত সন্তুষ্টি প্ৰকাশ কৰে অভিনেত্ৰীগৰাকীয়ে ভালটোক ভাল বুলি ক'বই লাগিব আৰু এইটো আমাৰ আচলতে বছৰ বছৰ ধৰি দাবী আজি বহু আমাৰ বিশিষ্ট আমাতকৈ জ্যেষ্ঠসকল যুঁজি যুঁজি আচলতে হেৰাই গ'ল আমাৰ মাজৰ পৰা অসমীয়া ভাষা সাহিত্য কলা সংস্কৃতিৰ অবিচ্ছেদ্য অংগ হৈছে অসমীয়া ছবি গতিকে অসমীয়া ছবিক জীয়াই ৰাখিবলৈ ছবিগৃহ লাগিব চৰকাৰৰ এই পদক্ষেপক মই শলাগ লৈছোঁ নিৰ্বাচনী আহি আছে নিৰ্বাচনীৰ আগে আগে আৰু যিমান জাতিৰ উত্তৰণ আৰু জাতিৰ ৰক্ষাৰ কাৰণে যি যি কৰিবলগীয়া আছে কৰণীয় আছে সেইখিনি কৰিবলৈ কৰিব বুলি মই আশা ৰাখিছোঁ আৰু আহ্বান জনাইছোঁ শুকুৰবাৰে এক কাৰ্যসূচীৰ বাবে তেজপুৰলৈ আহি ৰাজ্যৰ ৰাজনীতিৰ বহু কথাই ক'লে অভিনেত্ৰী বৰষাই তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভাৰতত আল কায়দাৰ ঘাটি উৎখাত কৰা হৈছে পশ্চিমবংগ আৰু কেৰালাত সেনা উৎখাত কৰিছে কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আল কায়দাৰ ঘাটি দুটা ঠাইৰ পৰা এনআইএ গ্ৰেপ্তাৰ কৰিছে আল কায়দাৰ সৈতে জড়িত হৈ থকা নটাকৈ সন্ত্ৰাসবাদীক একে সময়তে দুটা ঠাইত অভিযান পশ্চিমবংগৰ মুৰ্শিদাবাদ আৰু কেৰালাৰ এৰ্নাকুলামত অভিযানত গ্ৰেপ্তাৰ আল কায়দাৰ নটাকৈ সন্ত্ৰাসবাদীক অতি ক্ষিপ্ৰ অথচ বিচক্ষণতাৰে ৰাষ্ট্ৰীয় অনুসন্ধান এজেঞ্চি চমুকৈ নিয়াই শনিবাৰে পুৱা গ্ৰেপ্তাৰ কৰে আল কায়দাৰ নটাকৈ সন্ত্ৰাসবাদীক নিয়াৰ জালত পৰা সন্ত্ৰাসবাদীকেইটা মুৰ্শিদ হাছান ইয়াকুব বিশ্বাস মুছাৰফ হুছেইন এই তিনিওটাৰে আচল ঘৰ পশ্চিমবংগৰ মুৰ্শিদাবাদত মুৰ্শিদাবাদৰ পৰা গ্ৰেপ্তাৰ কৰা হয় নজমুছ ছাকিব আবু চুফিয়া মইনুল মণ্ডল নিৱান আহমেদ অল মামুন কালাম আতিতুৰ ৰহমানক পশ্চিমবংগৰ পৰা গৈ কেৰালাত সন্ত্ৰাসবাদী কাৰ্যকলাপ চলোৱাৰ বাবে এৰ্নাকুলামত বাহৰ পাতি থকা তিনিটা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰাৰ সময়তে পশ্চিমবংগৰ মুৰ্শিদাবাদতো চলিছিল নিয়াৰ আন এটা দলৰ অভিযান ভাৰতত এলানি কুটাঘাটৰ লক্ষ্য আছিল সন্ত্ৰাসবাদী সংগঠনটোৰ কুটাঘাটৰ প্ৰস্তুতিৰ আগতীয়াকৈ খবৰ পাইছিল নিয়াই ৰাষ্ট্ৰীয় অনুসন্ধান এজেঞ্চিৰ উচ্চস্তৰীয় সূত্ৰই প্ৰকাশ কৰা মতে সন্ত্ৰাসবাদীৰ ঘাটিত উদ্ধাৰ হয় বহু সামগ্ৰী উদ্ধাৰ কৰা হৈছে ফটকাৰ লগতে বোমাৰ বিস্ফোৰক সামগ্ৰী
উদ্ধার হয়েছে জেহাদ সম্পর্কীয় কিতাপ লগতে কেতবোৰ আপত্তিজনক নথিপত্র সম্পত্তি নিয়ার জিম্মাত থাকা সন্ত্রাসবাদীকেইটাক জেরা করে থাকা হয়েছে জেরাত ন্যায় লাভ করেছে কেতবোৰ বিস্ফোরক তথ্য নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আৰু বাতৰি সেই সংখলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ সূৰ্য চিমেণ্ট ব্যৱহাৰ কৰিলে ঘৰ 50% অধিক মজবুত হয় আপোনাৰ ঘৰ অটুট হলে হ'ব অটুট অসম সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম কামিং আপ আগবঢ়াইছে আনমল মাৰি প্লাছ সলনি কৰা জীৱনৰ সোৱাদ পঢ়ালে আনমোল মাৰি প্লাছ সলনি কৰক জীৱনৰ সোৱাদ পুনৰ স্বাগতম জনাইছো দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে সেবাৰ সহকাৰী সচিব উৎকোচ লৈ হাতেলুতে গ্ৰেপ্তাৰ হল হেমন্ত ডেকা সেবাৰ বামুনি মৈদামৰ কাৰ্যালয়ত 12 জনীয়া দলৰ অভিযানত উদ্ধাৰ হল বহু আপত্তিজনক নথিপত্ৰ সেবাৰ সহকাৰী সচিব হেমন্ত ডেকাক গ্ৰেপ্তাৰ হেমন্ত ডেকাক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰক শাখাৰ উৎকোচ লৈ থকা অৱস্থাতেই হাতেলুতে গ্ৰেপ্তাৰ সেবার কার্যালয়ত চলিছিল 12 জনীয়া দলের অভিযান এইচএসএলসির প্রমাণপত্রর নাম শুধরণি নামত বিচারিছিল উৎকোচ দুর্নীতি নিবারক শাখার দলটোয়ে জব্দ করে বহু আপত্তিজনক নথিপত্র উৎকোচ লৈ হাতেলুতে ধরা পড়িল সেবার সহকারী সচিব হেমন্ত ডেকা শিবকুমার ভুজেল নামৰ এজন ব্যক্তির পৰা লৈছিল উৎকোচ ব্যক্তিজন কন্যার এইচএসএলসির প্রমাণপত্রর নাম শুধরণির আহিছিল সেবার কার্যালয়লৈ যোৱা 5 সেপ্টেম্বৰত সহকারী সচিব হেমন্ত ডেকাই বিচাৰিছিল 10,000 টকা উৎকোচ বিচৰাৰ পিছত দুর্নীতি নিবারক শাখার কাষ চাপিছিল ব্যক্তিজন ব্যক্তিজনের অভিযোগৰ ভিত্তিত উৎকোচ লৈ থকা সময়তে দুর্নীতি নিবারক শাখার 12 জনীয়া দলে চলাইছিল অভিযান হেমন্ত ডেকাক গ্রেপ্তার করার লগতে 5 ঘণ্টা জোড়া অভিযানের সময়ত জব্দ করে বহু গুরুত্বপূর্ণ নথিপত্র আর আপত্তিজনক সামগ্রী অমলগগর নাম তার মানে মূল নাম এটা এই আখর মানে শিবা কুমার হয়ে আছিল মই শিবকুমার বনাবর কারণে দরখাস্ত দিয়ার পর বনাবলে এই 14 সময় হয় এটা বহুত দেরি হল গতি এই মানে অল্প বিচার হব বলে স্যার কিনা একটা উপায় করবেন কই দিয়ক মো ছোয়ালে ভবিষ্যতের কথা আছে তেওঁ মোক ক'লে ঠিক আছে এইটো কৰিবৰ কাৰণে 10,000 টকা লাগিব বুলি ক'লে তো মই স্যার 10,000 টকা দিব নোৱাৰোঁ মই সৰু চাকৰি তেওঁ মই কি হ'ব ঠিক আছে 8,000 টকা দিব সততে শূন্য সহনশীলতাৰ শ্লোগান দিয়া বিজেপি চৰকাৰৰ দিনতো চলি আছে উৎকোচৰ মুকলি বজাৰ উৎকোচ লৈ হাতেলুতে ধৰা পৰা হেমন্ত ডেকাৰ বিৰুদ্ধে কেনে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়হে ক'ব নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত গুঞ্জন কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ব্ৰেকিং নিউজ কৰোণাৰ ত্ৰাসৰ বাবে সংসদৰ গ্ৰীষ্মকালীন অধিৱেশন স্থগিত ৰখাৰ সম্ভাৱনা আছে আৰু বুধবাৰে সমাপ্ত হ'ব সংসদৰ গ্ৰীষ্মকালীন অধিৱেশন সংসদত উপস্থিত থকা 3 সাংসদৰ দেহ ধৰা পৰিছে কৰোণাৰ উপস্থিতি আৰু ইয়াৰ পিছতে অধিৱেশন স্থগিত ৰখাৰ এই সিদ্ধান্ত লোৱা হৈছে ব্ৰেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ বিৰোধী পক্ষৰ আলোচনাৰ অন্তত এই সিদ্ধান্ত আৰু এই পৰ্যন্ত লোকসভাৰ 17 জনকৈ ৰাজ্যসভাৰ 8 জনকৈ সাংসদ কোভিড আক্ৰান্ত হৈছে সাংসদসকলৰ স্বাস্থ্য সুৰক্ষা দিয়া হৈছে গুরুত্ব আর 18 দিনিয়াকৈ অনুষ্ঠিত হওয়ার যেহেতু কথা আছিল গ্রীষ্মকালীন অধিবেশন কিন্তু এই মুহূর্তের খবর যে করোনার ত্রাসর বাবে সংসদের গ্রীষ্মকালীন অধিবেশন স্থগিত রাখার সিদ্ধান্ত
বজালে নিত্যানন্দত এটা ভয়ংকর ঘটনা নিশা দুর্বৃত্ত ভাঙিলে আসুৰ শহীদ বেদী আৰু শহীদ বেদী ভাঙি তিনিটাকৈ স্তৰত সজাই থলে দুর্বৃত্তই মধ্য বজালী কনিষ্ঠ মহাবিদ্যালয়ত এনে এটা ঘটনাই প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ঘটনাক লৈ আসুৱে তীব্র প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ধিক্কাৰ দিছে এনে ঘটনাক দুর্বৃত্তৰ এই কাণ্ডক আৰু শীঘ্ৰে দুর্বৃত্ত কৰাত কৰাৰ দাবী আসুৰ ঘটনা সন্দৰ্ভত নিত্যানন্দ আঞ্চলিক ছাত্ৰ সন্থাই দাখিল কৰিছে এজাহাৰ বজালী মহকুমা আৰু পাঠশালা আঞ্চলিক ছাত্ৰ সন্থাৰ নেতৃবৃন্দ উপস্থিত হৈছে গোটেই পৰিস্থিতি পৰ্যবেক্ষণ কৰে यार होता समय हो विदाय।